এজাক শিল বৰষুণে গোটেই গাঁওখন ধুই যোৱাৰ পাছতো মোৰ ঘৰখনো একেবাৰে একোৱে নাইকিয়া হৈ যোৱাৰ পাছতো মই মোৰ গাঁওখনৰ যিসকলৰ ঘৰত মানে জুইকুৰা জ্বলাবৰ কাৰণে চিন্তা কৰিব লগা আছে তেওঁলোকৰ বাবে এমুঠি অন্ন যোগান ধৰিলোঁ মই আৰু বৰ্ষাবাই মিলি পেলাই। দেখিছেনে, ইয়াতে আমি সৰু সৰু সুখবোৰ বিচাৰি পাওঁ, মোৰ নিজৰ ঘৰৰে একেবাৰে অৱস্থা বেয়া। সকলোৱে দেখিছিলে, সকলোৱে সহায় কৰাৰ কথা কৈছিলে যে এই আইতাক দিবৰ কাৰণে ধুনীয়াকৈ আহি গ'লোঁ এইফালে একদম বস্তু চস্তু এইফালে ত্ৰিপাল এখন এখন পোৱা যোগ্য হয় নহয় আপোনালোকে জনাব। আৰু এখেতলোকে ত্ৰিপাল এইবোৰ গ্লাছৰ স্কেচ লাগিছে, বহুত নষ্ট হৈছে এইবোৰ স্কেচ, এইবোৰ গোটেই শ্ব'কেচ ভানপাইতে বস্তু উলিয়ালে পেলাই দিব লগা হৈছে এনেকে। আৰু এতিয়া অকণমান ৰ'দ মুখৰ ৰ'দ দেখিছোঁ, দেখিছে না, আৰু এইফালে আমাৰ একদম পপি হাৰি আছে ধুনীয়াকৈ, এইফালে তুলিকাহঁত একদম পূৰা চাফ চিকুণ কৰি আছে। এইটো ৰুমত এতিয়া একদম ইয়ালৈকে পানী চাওক জেপজেপীয়া, দিভান এই ভিতৰলৈকে চাওক, এইবোৰ চাওক পূৰা পানী এইবোৰ জেপজেপীয়া হৈ গ'ল। এইবোৰ একদম মায়ে ঘৰবোৰ পূৰা মায়ে সামৰিছে, শুকাই একদম বোকা পানী উলিয়াই থাকিব পাৰিছেহে এইবোৰ পূৰা একদম। ইয়াক এইফালে আমাৰ এক্সিডেণ্ট হোৱা ল'ৰাজন দেখিছে না, এতিয়া কামত লাগি গৈছেগৈ, বিষে কোষে এইবোৰ এতিয়া চাফা নকৰিলেও নহয়, এইবোৰ চাফা কৰি আছে পূৰা। ভানত দেখিছেনে গোটেই পানী এইফালে, তাত এইফালে দেখিছেনে মোৰ কাপোৰ সোমাই আছিলে, এইবোৰ জেকেট চেকেট সকলোবিলাক চেচ চাফা হৈছে এনেকে দেখিছেনে। মোৰ শ্লিপিং বেগো মানে শেষ তিতিবিলে এইটো। এইফালে মা দেউতাই পাতি আছে একদম, দেউতা ভাগৰ লাগি গৈছেগৈ, মানে কি কৰিব উপায় নাইকিয়া হৈছে একদম। দেখিছেনে টিং মানে গোটেইখিনি চালনি কৰি পেলালে, একোৱেই বাকী নাই দেখিছেনে। আৰু এইফালে 9 বজাত আন্ধাৰখনত ত্ৰিপাল বিতৰণ কৰিবলৈ আহিছে, ভাবিছিলোঁ আমাৰ ঘৰৰ নামটো কিজানি আহিছে, বাকী আমাৰ ঘৰৰ নাম নাই অহা বোলে, আমাৰ বোলে থাকিবলৈ ব্যৱস্থা আছে আৰু আমি ভাল ঘৰৰ কাৰণে আমাক ত্ৰিপাল চিৰপাল নিদিলে একো নাই বাৰু, ত্ৰিপালখন আশাও কৰা নাই। মই ৰাতিপুৱা 3খন ত্ৰিপাল কিনি আনিছোঁ, নালাগে বাৰু ত্ৰিপাল, হ'লেও আমাৰ ঘৰৰ অৱস্থা নাইকিয়া হৈছে, ত্ৰিপাল এখন পোৱা আমিও যোগ্য হয় বাৰু, একো নাই নিদিলে। এইফালে মা দেউতা শুই আছে ধুনীয়াকৈ, আৰু লাইনটো নাই যিহেতু দেখিছেনে, গোটেই আন্ধাৰ মম জ্বলাই থ'ব লগা হৈছে, আৰু মই চোফাৰ থ'ব লগা হৈছে কাৰণ বিচনাও নাইকিয়া, আমাৰ চব তিতি মেলি শেষেই। কিন্তু সেই চকু চহৰা কিছুমান মানুহে মানে কৈছে যে আমাৰ থাকিবলৈ শুবলৈ জেগা আছে, দেখিছেনে মই এতিয়া চোফাৰত এনেকৈ শুব লগা হৈ গৈছে আৰু, এনেকুৱা কণ্ডিশ্যন আহিছে, একো নাই। এতিয়া বেয়া দিন চলি আছে, এদিন আমাৰো ভাল দিন আহিব, একো নাই। আৰু আজি হৈছে পাছদিনাখন, এইফালে বৰ্ষাবাহঁতে আহিলে পালেহি, আৰু বৰ্ষাবাহঁতক ময়ো মানে আমি দুজনীয়ে পইচা মিলাই পেলাই আমাৰ ওচৰৰ চুবুৰীয়া যিসকলে মানে মানে বেছিকৈ তেওঁলোকৰ ক্ষতি হৈছে, মানে আমাৰো হৈছে বাৰু দেখিছে আপোনাৰ, তথাপিতো মানে তেওঁলোকৰ বাবে আমি এমুঠি আহাৰৰ মানে যোগান ধৰিছোঁ, মানে তেওঁলোকে এসাঁজৰ যাতে ভালকৈ খাব পাৰে, বেছি নহয় কিন্তু এসাঁজৰ কাৰণে আমি বস্তু আনিছোঁ, মানে প্ৰায় 40 ঘৰমান মানুহৰ কাৰণে, কিন্তু 40 ঘৰ দিয়া সম্ভৱ নহয়, এতিয়া সন্ধিয়াখিনি সময়ত আমি এতিয়া 20 ঘৰমানক দি দিম ধুনীয়াকৈ। আৰু এইফালে মই পুৰা এতিয়া চাউল ভৰাই আছোঁ দেখিছেনে একদম ধুনীয়াকৈ, এতিয়া দেৰি হৈছে, পটাপট ভৰাই দিছোঁ, মানে গধূলিখিনি সময়ত আহিছে আৰু বৰ্ষাৰ পৰা কাম চাম কৰি আজৰি হৈ আহিছে। আৰু এইফালে বৰ্ষাবাহঁতে ধুনীয়াকৈ পেকিং কৰি আছে, আৰু বৰ্ষাবা ছোৱালী ভাগৰ একদম আইদেখা দি আছে, সকলোবিলাক নিয়ম কৰি মেলি আহিছে কাৰণে সন্ধিয়া হৈ গ'ল। আৰু থেংক ইউ বৰ্ষাবা, বৰ্ষাবাহঁত আমাৰ ঘৰলৈ আহি পালে ফাইনেলি, এতিয়া দিনটো দেখুওৱা নাই, ভিডিঅ' কৰা নাই, বহুত বেছি বেয়া এটা চিটুৱেশ্যন হৈ আছে যিহেতু, আৰু এইফালে এতিয়া পূৰা পেকিং কৰি থকা হৈছে, মানে বস্তু মানে যিসকলে মানে খাবলৈ মানে অকণমান অসুবিধা হৈছে বা ঠিক চিক কৰিবলৈ অকণমান অসুবিধা হৈছে তেওঁলোকৰ বাবে, আৰু আমাৰ ওপৰৰ ফালে দেখিছেনে চব একেভাগেই আছে এতিয়া, আৰু এইবিলাক বস্তু অকণমান ৰ'দ দিয়া হৈছে, ফাৰ্ণিচাৰ মানে এতিয়ালৈকে টিং চিংবিলাক লগাব ইমান পটককৈ পৰা নাই, আজি যিহেতু মা দেউতা আনিবলৈ গৈছে আৰু এতিয়া আমি পটাপট দি মেলি আহোঁগৈ, আজৰি হৈ লওঁ সোনকালে সোনকালে, আৰু আমি একদম পটাপট গৈ মেলি দি আহোঁগৈ একদম ধুনীয়াকৈ গৈ পেলাই। আৰু ইভাগে ইমান মনটো ভাল লাগি থকা নাছিলে, কিন্তু বৰ্ষাবাহত যেতিয়া আহিছে মানে একদম অকণমান মনটো হ'লেও ভাল লাগিছে, কাৰণ আমি ঘৰতে মানে কেনেকৈ সোমাই আছোঁ এদিন মানে বুজাব নোৱাৰোঁ, হয় নাই, মানে কেনেকুৱা বৰ্ষাবাহঁতে আহি পিনে দেখিছে নহয় কেনেকৈ আমি মানে ঘৰৰ যোনটো পৰিৱেশ নহয় আপোনালোকে দেখিলে মানে হৈ গৈছে দেখিছে, আৰু এনেকৈ 40 ঘৰ মানুহৰ কাৰণে, এতিয়া 40 ঘৰ দিব নোৱাৰিলেও মানে আমি আন্ধাৰো হৈ গ'ল যিহেতু 10-20 ঘৰ দিম, আৰু 40 ঘৰ বস্তুটো 10-20 ঘৰ দি দিম একদম আৰামছে ধুনীয়াকৈ। এতিয়া আমি এই আইতাগৰাকী দেখিছিলে যে সকলোৱে সহায় কৰাৰ কথা কৈছিলে যে এই আইতাগৰাকীক দিবৰ কাৰণে ধুনীয়াকৈ আহি গ'লো এইফালে একদম বস্তু চস্তু এইফালে লৈ মেলি, আৰু এয়া দেখিছেনে, আৰু এতিয়া টিং চিং লগালে নাই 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 লগোৱা,
মোৰ চিনাকি মানে মোৰ অনুৰাগী হয় মানে ৰিমলি বা নুমলিক তেখেতে মোক 500 টকা এটা ভৰাই দিছিলে আৰু তুমি যেতিয়া মানে মই কৈছিলোঁ সহায় কৰিম আৰু কেদিন পাছত তেখেতে কৈছে মই এই পইচাটো তাতে এড কৰি দিবা ধুনীয়াকৈ আমি এড কৰি মেলি সহায় কৰিলোঁ আজি 20 মানুহক মানে এমুঠি অন্ন যোগান ধৰিলোঁ যে বহুত বহুত বেছি ধন্যবাদ ৰিমলি বা আপুনি ভিডিঅটো চাই পেলাই যে আপুনি কিবা এটা দিছে মানে আমাৰ কাৰণে সেইটোৱে বহুত বেছি এইখিনি সময়ত কারণ যুন্তু পরিস্থিতি হইছে না এই পরিস্থিতিটো তেওলোকে করিব কারণে মানে বহুত আগৰ পৰা আকো ভাবিব লাগিব হেকিনি সময়ৰ মাত মানে দুখখিনি সময় যে মান মানিব কারণে আহিছে আৰু আমি কিবা এটা কৰিবলৈ কাৰণে আহিছো হেতু বহুত বেছি থ্যাংকফুল আৰু ভাল লাগিছে কালি আধাখিনি মানুহক ত্রিপাল দিয়া হৈছে আগতেকে ত্রিপাল লৈ পলাই দিছে কিছুমান মানুহ মানে জি সকলো মানে দুটা তিনটা ঘৰ ফুটা ওলাই পিনি টিং হেৰি লৈ পিনি ত্রিপাল লৈ পিনি গুছি গৈছে কৈ কিন্তু জি সকলে পাব লাগে কিন্তু তেওলোকে পোৱা নাই ত্রিপাল পাইছে নাই নাই পোৱা নাই এখনো নাই পোৱা নাই এইফালে দেখিছে না এখনো বোলে ত্রিপাল পোৱা নাই আর আমারও নালাগে ত্রিপাল পা আমাক বা নিদিয়ে বুলি কৈছে কারণ আমার থাকিবলে বোলে ঘর আছে আপনাদের তো দেখিছে আমার কি ঘর আছে আমার ত্রিপাল খন নালাগে বাও কিন্তু এখেতলোকে ত্রিপাল এখন এখন পোৱা যোগ্য হয় নহয় আপনাদের জনাব আর এখেতলোকে ত্রিপাল পোৱা নাই ত্রিপাল মানে কি হল বেলেগে লৈ পেলাই গুছি গৈছে যিসকল ঘর দুটা তিনটা ফুটা ওলাইছে তেওঁলোকেহে ত্রিপাল পাইছে আকো আচরিত ধন আর ত্রিপাল বিতরণ কৈছে রাতে 9টা বজাত আচরিত কথা 9টা বজাত কৈছে না আপনার গৈছিল নাকি আমি গৈছিল নাই বুলি নাম নাই বুলি কলে নাম নাই বুলি কলে ন নাম নাই কি কৰিব কিন্তু এই দুখ সময় যিখিনি ঘর টিং মানে টিঙ মানে অবস্থা নাই তেওঁলোকে নাপায় পেলাই যা ঘরত মানে থাকিবলৈ অবস্থা পাতি মানে ভালে আৰু তেওঁলোকে কিন্তু পাইছে একো নাই সেয়াই আৰু ওকে আৰু বেছি হেৰি নকৰো সোনকালে সোনকালে আমি দি দিওঁ এতিয়া পইচা পাতি দিয়া পটাপট পটাপট দি দিয়া একদম ধুনীয়াকৈ দি দি মেলি আমি যাবও লাগে বহুত টাইম হৈ গৈছে এতিয়া দি দিয়া সকলোকে আপোনালোকে সবে এটা এটাকে লৈ যাওঁ দেই যিসকলে পাইছে যোনসকলে পাইছে আপোনালোকে লাইন বৰ্ষা বাইদেউ ধুনীয়াকৈ দি দি দিছে আপোনালোকে মুঠতে কোনে নাই পোৱা ল বিস্কুট বিস্কুট ল ভাল লাগিছে নাই এতিয়া ভাল লাগিছে মানে আর সকলে পালে নে ভাল লাগিছে নাই লাগিছে আৰু এতিয়া আমি গৈ থাকো এইফালে সকলোবিলাক গৈছে আপোনালোকে যাব দেই আৰু সেইফালে সকলোবিলাক গ'ল এতিয়া আমিও যাওঁ বৰ্ষাবা আছে কিন্তু ভাল লাগিছে ন এতিয়া এতিয়া মনটো ভাল লাগি গৈছে সকলোবিলাক গ'ল এতিয়া আমি হেৰি নাজিৰা হয় নাজিৰা পৰা আহিছে ভাল লাগিলে পালো দেই বুলি কৈ দিয়ক খালি আমাৰ সন্ধিয়াখিনি সময় হৈ গ'ল সেয়া আৰু আমি অকণমান কিবা দিবলৈ চেষ্টা কৰিলো দেই ঠিক আছে আমি এতিয়া গৈ থাকো দেই
আৰু ইটা আমি গৈ থাকো বসাবা বল আমি গৈ থাকো বল ইটা আমাৰ হলো বহাই না আমাৰ ঘৰ এই ধুনিয়া কৈ যাও মেলু একদম গানিছো মই ধান কাটিব ধান হৰিব এই অবশ্যবা থাকোতে একদম টেনশন আহি পেলা পাই গৈছে হে এতিয়া Ini rasanya mah hebat banget.